পুৱাৰ প্ৰথমটো খবৰ এটা ভাল খবৰেৰে আৰম্ভণি কৰিছোঁ আজিৰ বাতৰি। মহিলাৰ বাবে মাত মাতি কাৰাবাস খাটি থকা নাৰ্গিছ মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল। আমি পুনৰ জনাইছোঁ 2023 বৰ্ষৰ শান্তিৰ নোবেল নাৰ্গিছ মহম্মদীলৈ। এই মুহূৰ্তৰ এটা বিশেষ খবৰ আমি টেক্সৰ জৰিয়তে সেই বাতৰি লৈ আহিব বিচাৰিছোঁ। মহিলাৰ অধিকাৰৰ বাবে মাত মাতি কাৰাবাস খাটি থকা নাৰ্গিছ মহম্মদীলৈ শান্তিৰ নোবেল বঁটা। শান্তিৰ নোবেল নাৰ্গিছ মহম্মদীলৈ, নাৰ্গিছ মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল। মহিলাৰ নিৰ্যাতনৰ বিৰুদ্ধে আৰু অধিকাৰৰ বাবে যুঁজ দি আহিছিল নাৰ্গিছ মহম্মদীয়ে। ইৰাণৰ মহিলাৰ অধিকাৰৰ বাবে যুঁজ দিয়া অন্যতম সেনানী নাৰ্গিছ কাৰাগাৰত থকাৰ সময়তে নাৰ্গিছে লাভ কৰিছে শান্তিৰ নোবেল। কাৰাগাৰত থকাৰ সময়তেই শান্তিৰ নোবেল লাভ কৰিছে। 51 বছৰীয়া নাৰ্গিছ মহম্মদীয়ে বৰ্তমানেও কাৰাগাৰৰ ভাত খাবলগীয়া হৈছে, বৰ্তমানেও তেওঁ কাৰাগাৰতে আছে। ইৰাণৰ কাৰাগাৰত কাৰাবন্দী হৈ আছে নাৰ্গিছ মহম্মদী। নাৰ্গিছক 31 বছৰ কাৰাবাসৰ লগতে 154 চাবুকৰ কোবৰ শাস্তি দিছিল ইৰাণ চৰকাৰে। 154 চাবুকৰ শাস্তি দিছিল আৰু 31 বছৰ কাৰাদণ্ড। এই সাহসী মহিলাগৰাকীৰ যি জীৱনগাথা, যি সংগ্ৰাম, সেই সংগ্ৰামৰ বিষয়ে শুনিলে জানিলে আপুনি আচৰিত হ'ব। মহিলাৰ অধিকাৰৰ বাবে মাতি মহিলাৰ সংগ্ৰামখন আগুৱাই নি তেওঁ আজি কাৰাবন্দী। আৰু জেলত থাকোঁতেই তেওঁক সেই বিশেষ খবৰটো পালে যে 2023 বৰ্ষ শান্তিৰ নোবেল তেওঁৰ শিৰত অলংকৃত কৰিব। নোবেলৰ দৰে সন্মানে তেওঁক অলংকৃত কৰিব। 31 বছৰ কাৰাৰুদ্ধ, 31 বছৰ মুকলি আকাশ নেদেখে নাৰ্গিছে, 154 চাবুকৰ কোপ খাইছে মহিলাৰ বাবে যুঁজ দি। আৰু অৱশেষত আহিছে সেই খবৰ যে এই বছৰত শান্তিৰ নোবেল আগবঢ়োৱা হৈছে নাৰ্গিছ মহম্মদীলৈ। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ। মহিলাৰ বাবে সংগ্ৰাম কৰি, মহিলাৰ অধিকাৰৰ বাবে সংগ্ৰাম কৰি, নিৰ্যাতনৰ বিৰুদ্ধে মাত মাতি 31 বছৰ নেদেখে মুকলি আকাশ অৰ্থাৎ কাৰাৰুদ্ধ জীৱন। আৰু এই সংগ্ৰামৰ মাজতেই আহিছে এটা বিশেষ খবৰ যে নাৰ্গিছ মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল বঁটা আগবঢ়োৱা হৈছে।